রকিবুল হোসেন এতিয়া লাইনত। কিছুদিন পূৰ্বেহে সংগতকে চুইছিল প্ৰাক্তন মন্ত্ৰীজনক। ৰকিবুল হুছেইনে নাম নোলোৱাকৈ কাৰ কথা কৈছে বুজিছেই নিশ্চয়। হয়, ৰকিবুল হুছেইনক বেয়া কৰা সংগীজন এতিয়া বিজেপিত, সেয়ে এতিয়া দুই নম্বৰী দালালেৰে ভৰি পৰিছে বিজেপি। ডুপ্লিকেট বিজেপিৰ প্ৰাদুৰ্ভাৱে স্থান নোহোৱা কৰিছে অৰিজিনেল বিজেপি। আমাৰ আকৌ সেই কংগ্ৰেছ কেইটাই গৈ সেই অৰিজিনেল বিজেপিকেইটা কিলা বুটেৰে মাৰি এতিয়া ডুপ্লিকেট বিজেপিৰ ভিৰ। আমাৰ আকৌ সেই কংগ্ৰেছ কেইটাই গৈ সেই অৰিজিনেল বিজেপিকেইটা কিলা বুটেৰে মাৰি এতিয়া ডুপ্লিকেট বিজেপিৰ ভিৰ। এটা পৰীক্ষা ভালকৈ পাতিব নোৱাৰাৰ বাবে সমালোচনা কৰিলে তেওঁ। তুমি এটা পৰীক্ষা ভালকে পাতিব নোৱাৰা, পৰীক্ষা দিয়া আছে ভালকৈ, পৰীক্ষাৰ প্ৰশ্ন আকৌ তোমাৰ ফাটিল কৰি দিয়া, কি হাহাকাৰ অৱস্থা, তোমাৰ আকৌ ডাঙৰ ডাঙৰ কথা। ৰকিবুলৰ মুখত কেৱল তেওঁৰ কথা, টানি আনিলে শিক্ষকক সমালোচনা কৰাৰ প্ৰসংগ। আমি শিক্ষকক শিক্ষা গুৰু যেনেকুৱাই নহওক, আমাৰ কালচাৰ, আমাৰ সংস্কৃতি, আমি ডাঙৰক সন্মান কৰোঁ, গুৰুজনক আমি সন্মান কৰোঁ। সেই শিক্ষকক মাতিবি, ৰাজহুৱাভাৱে তুমি কোৱেশ্যন কৰি এজন এজন জনজাতি শিক্ষকক তুমি তেওঁৰ ওপৰত অলপ ৰাগিয়াল বস্তু খোৱা বুলি পত্নীক ফোন কৰি যি অপমান কৰিছা, অসমৰ মানুহে তোমাক লেই লেই চেই চেই কৰিছে। বিধানসভাত প্ৰাক্তন মুখ্যমন্ত্ৰীক অপমান কৰাৰ প্ৰসংগৰে ৰকিবুল হুছেইনে হাও পাতো দিলে তেওঁ। যাৰ কাৰণে তুমি আজি অসমত চাচিবা কি হবা, সেই তৰুণ গগৈক তুমি বিভিন্ন ধৰণৰ অপমান কৰিলা। মই সেইদিনা তৰুণ গগৈৰ চলচলীয়া চকুটো দেখি মোৰ বেয়া লাগিছিল। তৰুণ গগৈ ডাঙৰে ডাঙৰকৈ কথা কৈ তুমি যি পিতাকী যি অহংকাৰ দেখিছা, আগন্তুক কালত তোমালোকে চাবা তোমালোকক এই কথা বতৰা অহংকাৰে তোমালোকক পাপে চুব। ইয়াত তেজপুৰত অনুষ্ঠিত কংগ্ৰেছৰ এখন দলীয় সভা। সভাখন অনুষ্ঠিত হৈছিল আগন্তুক পঞ্চায়ত নিৰ্বাচনক উপলক্ষ কৰি। পিছে নিৰ্বাচনী সভাত প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ মুখত শুনা গ'ল কেৱল হিমন্তৰ প্ৰসংগ। হিমন্ত বিশ্ব শৰ্মা সাঙুৰ খাই পৰা পাপৰ প্ৰসংগৰে পাপীৰ নতুন সংজ্ঞা দিলে ৰকিবুল হুছেইন। কিন্তু পাপ কোনবিলাক সেইবিলাক ব্যাখ্যা তুমি নকৰিলা। পাপ কোনবিলাক জানা, পাপ হ'ল সৰু সৰু ল'ৰা ছোৱালী, দুখীয়া মানুহ, নিজৰ ঘৰ নাই, চৰকাৰী মাটিত এখন পলিথিনৰ কাপোৰ লৈ মাক বাপেকৰ লগত শুই আছে, বাপেকে ক'ৰ পৰা এখন দুখন কিতাপ গোটাই আনিছে, কিতাপ পঢ়ি আছে, হঠাৎ দেখিছে গুৰুম গুৰুম শব্দ, হাতী আনি নিজৰ ঘৰটো ভাঙি দিছে। আজি আনচন ৰিজাৰ্ভত হয়, ৰকিবুল হুছেইনৰ ভাষণত কংগ্ৰেছৰ কথাতকৈ অধিক গুৰুত্ব পালে হিমন্ত বিশ্ব শৰ্মাৰ প্ৰসংগইহে। হয়তো সংগ এৰিলেও পাহৰিব পৰা নাই পুৰণি বন্ধু। তেজপুৰৰ পৰা হেমন্ত কুমাৰ দাস, নিউজ 18, অসম, নৰ্থ ইষ্ট।